বোকাহাটৰ ছাত্ৰী অনন্যাৰ হিৰত সাউথ ইষ্ট এছিয়া এম্বেছাডৰ খিতাপ। ইনস্পায়াৰ গ্ৰুপৰ উদ্যোগত গুৱাহাটীৰ ৰুক্মিণী নগৰত অনুষ্ঠিত হোৱা মিষ্টাৰ এণ্ড মিছ সাউথ ইষ্ট এছিয়া ছেনচেশ্যন ছেকেণ্ড এডিশ্যনত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সৌন্দৰ্য প্ৰতিযোগিতাত তিন কেটেগৰীত বোকাহাটৰ ছাত্ৰী অনন্যা শইকীয়াই প্ৰথম স্থান দখলেৰে সাউথ ইষ্ট এছিয়া এম্বেছাডৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে। দেশ বিদেশৰ 150গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা প্ৰতিযোগিতাখনিৰ চূড়ান্ত ৰাউণ্ডৰ 60গৰাকী প্ৰতিযোগীৰ মাজৰ পৰা খিতাপ অৰ্জন কৰিবলৈ সক্ষম হোৱা অনন্যা বোকাহাটৰ গড়মূৰ নিবাসী পিতৃ পৰাগ শইকীয়া আৰু মাতৃ শিখা শইকীয়াৰ তৃতীয় কন্যা। উল্লেখযোগ্য যে বোকাহাট খ্ৰীষ্টজ্যোতি হাইস্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী অনন্যাই 2019 চনত গুৱাহাটীৰ মাছখোৱাত অনুষ্ঠিত নেশ্যনেল পেগেন্ছ ইণ্ডিয়াত ইণ্টাৰনেশ্যনেল ষ্টাৰ আইকন ছিজন 3 প্ৰতিযোগিতাত পোন প্ৰথমবাৰৰ বাবে অংশগ্ৰহণ কৰি মিছ কিডছ টুৰিজম 2019ৰ খিতাপ দখল কৰিবলৈ সক্ষম হৈছিল। ইফালে একোটা বৰ্ষতে আমেৰিকাত অনুষ্ঠিত এখন আন্তঃৰাষ্ট্ৰীয় সৌন্দৰ্য প্ৰতিযোগিতাতো অংশগ্ৰহণৰ বাবে অনন্যাই সুযোগ লাভ কৰিছিল যদিও কোভিড পৰিস্থিতিৰ বাবে উক্ত আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাখনিত অংশগ্ৰহণৰ পৰা বিৰত থাকিবলগীয়া হয় ছাত্ৰীগৰাকী। অৱশ্যে অনাগত সময়ত অধ্যয়নৰ সমান্তৰালকৈ মডেলিং তথা সৌন্দৰ্য চৰ্চা অব্যাহত ৰখাৰ লগতে উত্তৰ পূব তথা বিভিন্ন ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে মন পুহি ৰাখিছে প্ৰতিভাৱান ছাত্ৰীগৰাকীয়ে। হৈছিলে নামটো আছিলে মিছ ছাউথ ইষ্ট এছিয়া 2022। তাত মই প্ৰথম স্থান লাভ কৰিছোঁ আৰু পেণ্ডেমিকত চব মানি চলি পেলাই শ্ব'টো হ'ল আৰু চব ভালকৈ হৈছে। বহুত কপৰেট কৰিছে তেওঁলোকে। তাত বিভিন্ন দেশৰ আহিছিলে কেণ্ডিডেটছ। তাতে প্ৰথম স্থান লাভ কৰিছোঁ মই আৰু তাত ট'টেল 150গৰাকী কেণ্ডিডেটছ আছিলে বিভিন্ন ঠাইৰ আৰু তাত ফাইনেলিষ্ট ট'টেল আছিলে 60গৰাকী আৰু মই 3 কেটেগৰীত স্থান লাভ কৰিছোঁ। এই যাত্ৰাটো ক'ব গ'লে মই 2019ত আৰম্ভ কৰিছিলোঁ। মই প্ৰথম ইণ্টাৰনেশ্যনেল পেজেণ্ট যোনটো গুৱাহাটীতে অনুষ্ঠিত হৈছিলে 2019ত জিকিছিলোঁ মিছ ইণ্ডিয়া ইণ্টাৰনেশ্যনেল 2019 কিডছ কেটেগৰীত। তাতে টুৰিজম কেটেগৰীত মই ছিলেক্ট হৈছিলোঁ আৰু মই USLAও যাবলৈ পাইছিলোঁ চান্স, বাট ঘপককৈ এটা আহিলে ক'ভিড নাইণ্টিনৰ কাৰণে মোৰ সেইটো পষ্টপ'ন হ'ল। বাকী 2 বছৰলৈকে ব্ৰেক হৈ গ'ল, তাৰপিছত আৰু সেইটো কেঞ্চেল হৈ গ'ল। বাট এতিয়া আকৌ মই কামবেক দিছোঁ, USA যাব পাইছিলোঁ, তাৰপিছত সেই নহ'ল আৰু। মা পাপাহঁতে বহুত ছাপৰ্ট কৰিছে। প্ৰথম উপায় মই এইটো বিলিভ কৰোঁ কি কেৰিয়াৰে আমাক ছিলেক্ট কৰে, কেৰিয়াৰে আমাক এট্ৰেক্ট কৰে যোনটো আমি সেইটো কাৰণে বনিছোঁ। চ' মোক মডেলিঙে কেনেকৈ এট্ৰেক্ট কৰিলে এই প্ৰফেশ্যনটোৱে, তেনেকৈ মই এইফালে যাম বুলি কৈছোঁ আৰু তেনেকৈ মা পাপাহঁতে মোক আগৰ পৰাই যেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ তেতিয়াৰ পৰাই ছাপৰ্ট কৰিছে। সেইটো কাৰণে আই এম ৰিয়েলি থেংকফুল। এতিয়া এই প্ৰফেশ্যনটোৰ লগত যোৱাৰ লগে লগেও বহুত শিকিব চেষ্টা কৰিছোঁ, শিকিম আৰু মোৰ অকণমান এক্টিঙতো আছে অলপ, মই সেইটো লাইনত যাম আৰু কেইটামান পাইছোঁ অপৰচুনিটিজ, মই এল গ্ৰেপ ডেট এণ্ড সেইটো ছাইডেই যাম আৰু। আৰু সেইটোতো নিজৰ চ'ল দিওঁ, চব কৰোঁ, বাকী পঢ়াও বহুত ইম্পৰ্টেণ্ট। মই শ্বুট হয় এনেকুৱা, শ্বুট হ'লেও শ্বুট আহি পেলাই ঘৰত ৰেষ্ট লওঁ, ৰেষ্ট অলপ লোৱাৰ পাছত এনাৰ্জিটো অহাৰ লগে লগে অলপ পঢ়োঁ, তেনেকৈ পঢ়া চলি আছে আৰু কৰিব লাগিব, পঢ়াটো মেইন। নলেজ নহ'লে মানুহ কেতিয়াও আগ নাবাঢ়ে। চ' ব্যুরো রিপোর্ট, নিউজ নেস্ট।
উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিচ, BK ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।